ইয়াৰ যিসকল কাৰ্বি সম্প্ৰদায়ৰ লোক তেওঁলোকে প্ৰত্যেককে আচলতে চুঙা মাংস ইয়াত অহা পৰ্যটকসকলক চুঙা মাংস খুৱায় আৰু ইয়াত পৰ্যটকসকলে যথেষ্ট মানে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ পায় আৰু লগতে পায় খাদ্যৰ স্থানীয় খাদ্যৰ সম্ভাৰ যি খাদ্য খাই তেওঁলোকে মানে আপ্লুত হয় ভাল পায় প্ৰত্যেকেই লৈ যায় কাকচাঙৰ পৰা এটা অভিজ্ঞতা চাই থাকিব সম্পূৰ্ণ ভিডিঅ'। আচলতে আমি ক'ব পাৰোঁ যে কাকচাং জলপ্ৰপাতৰ যি প্ৰাকৃতিক সৌন্দৰ্য আৰু এই প্ৰাকৃতিক সৌন্দৰ্যৰ লগতে কাকচাং জলপ্ৰপাতত কাক বাঁহত তৈয়াৰ কৰা চুঙা মাংস চুঙা ভাত তৰাপাতত লৈ খোৱাৰ যি সুস্বাদু সেই সুস্বাদু আচলতে প্ৰত্যেকেই লৈ যায় আৰু শলাগো লয়। এবাৰ আহক আপোনালোকে চাওক কাকচাঙলৈ অহাও একেবাৰে সহজ। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বোকাখাট আছে। বোকাখাটৰ পৰা 12 কিলোমিটাৰ মাত্ৰ। আপুনি যদি বেটেৰী চালিত গাড়ীটো যায় তেতিয়াহ'লে লয় মাত্ৰ 50 টকা। যি কি নহওক আহক আমি চাওঁ এতিয়া মোৰ সম্পূৰ্ণ এই ভিডিঅ'টো কেনেদৰে আচলতে কাকচাঙত কাক বাঁহত চুঙা মাংস তৈয়াৰ কৰি দিয়ে কাৰ্বি সম্প্ৰদায়ৰ লোকসকলে সুন্দৰভাৱে পাতত মেৰিয়াই চুঙা দি জুইত পুৰি কেনেদৰে খাব পাৰি চাওক এই সম্পূৰ্ণ ভিডিঅ'টো।